মর্নিং আৰু নমস্কাৰ স্বাগতম জনাইছো মোৰ আন এটি ভিডিঅলৈ আৰু এতিয়া ৰাতিপুৱা 8:30 মান বাজিল 9টাৰ পৰা ক্লাছ আছে এতিয়া ক্লাছলৈ গৈ আছো লাহে লাহে ঠাণ্ডা নামিব ধৰিছে আৰু ভাল লাগে যি মাজি হ'লে ঠাণ্ডাৰ দিনবিলাক তো এতিয়া ক্লাছত গৈ আছো আজি গোটেইখিনি ভাবিলোঁ এনেকৈ এটা চিম্পল ব্লগ এটা বনাওঁ গোটেইখিনি দেখাম যিখিনি পাৰোঁ বুলক বিশ ক্লাছত যোৱাৰ আগতে ইয়াত একাপ চাহ খাই যাব লাগিব কিন্তু চাহৰ দোকান আছেনে নাই চাইলোঁ হৈ গ'ল আৰু বাছ ষ্টেণ্ডলৈকে গৈ আছোঁ বাছ ৰখিব লাগে বাছত যাব লাগে ক্লাছ শেষ হ'লে এতিয়া কিবা এটা খাব লাগে আৰু এইপিনে খানা ৰেডি হৈ আছে আৰু এয়া আচলতে ভতুৰে আহি গ'ল এই লুচি আৰু কাবুলী বুটৰ ঘুগনিয়ে আৰু কি এইগিলাখান নাম দিয়ে নাজানো আমাৰ মনেতো লুচি ঘুগনিয়ে আৰু ক্লাছৰ পৰা ওলালোঁ ওলাই বম ভোক লাগি আছিল একদম তাৰপিছত সেইকাৰণে ওচৰৰ দোকানখনতে কিবা কিবি খাই ল'লোঁ আৰু এতিয়া খোজকাঢ়ি গৈ আছোঁ ৰুমলৈকে এইখিনি হজমাব লাগিবতো তো মানে এতিয়াহে অলপ শান্তি পেটত কিবা এটা পৰি পূৰা একদম পেট ফুল হৈ গৈছে একদম তো এতিয়া ৰুমত গৈ আছোঁ কম্পিউটাৰ ক্লাছো আছিল বাট আজি নহ'ল ক্লাছটো তো আজি সোনকালে শেষ হ'ল 12:30 বাজিল আৰু এতিয়া ৰুমত গৈ আছোঁ গৈ আৰু ভাত খাব নোৱাৰিম আৰু এতিয়া দেৰিকৈ খাব লাগিব তো এতিয়া ৰুম পাম আৰু ইমান বেছি ৰ'দ খামি জামি ক'লা মলা কাপোৰটোৰ নিচিনা হৈ গৈছে একদম আৰু কিছুমানে কৈ আছে যে বা কিউ এনে ভিডিঅ' এটা বনাবা যোৱাটো ভিডিঅ'ত নে তাৰ আগৰটোৰ ভিডিঅ'ত কোনোবাই কমেণ্টো কৰিছিল কিউ এনে ভিডিঅ' এটা বনাবা মই বনাইছিলোঁৱে আগত তথাপিও যদি আপোনালোকৰ যদি ইউটিউবৰ বিষয়ে হওক বা তেনেকুৱা যিকোনো কিবা যদি সুধিব লগা আছে এইটো ভিডিঅ'ৰ তলত আপোনালোকে কমেণ্টত সুধিব পাৰে মই নেক্সট মই সকলোবিলাকৰ এনচাৰবিলাক দিব মই চেষ্টা কৰিম যদি কিবা আছে গতিকে আপোনালোকে সুধিব পাৰে ইমান দূৰ আহি আহি এইখিনি চিৰিখিনি মই আৰু একদম উঠিব নোৱাৰা হৈছে ইমান অশান্তি পাওঁ ওপৰত উঠি থাকিবলৈ মানে এই আমাৰ এই ঘৰে ভাল কি বনাইছে Thank you.
পৰা আহি অকমান ফ্রেশ হলো আৰু ভুক অকনো নাই মানে ইমান অপাপেটত সোমাই আহিছো আৰু কেনেকৈ ভুক থাকিব মানে অকনো ভুক নাই তো এতিয়া এনে অকমান ৰেষ্ট লওঁ আৰু আৰু শুই আছিলো তাৰপিছত হঠাতে আণ্টিয়ে ফোন কৰিলে যে থপা টেঙা মানে আমাৰ ফালৰ পৰা থপা টেঙা বুলি কয় যিটো ৰবাব টেঙা সেইটো এইটো তো এইটো খাবলৈ মাতিছে তো খাব লাগে বহুত বেছি ভাল পাওঁ আচলতে তো একদম টোপনিৰ পৰা মানে একদম জাপ মাৰি উঠি দৌৰিছোঁ এই আনিবলৈ তো এতিয়া খাব লাগে আৰু দুপৰীয়া শুই গ'লোঁ বহুত বেছি টোপনি আহিছিল মানে এই জাষ্ট হাৰি পালোঁ গধূলি 5টা বাজিলে 5টা বজাতে ইমান ৰাতি বাহিৰত আৰু বাহিৰত বহুত বেছি ঠাণ্ডা পৰিছে গতিকে ঠাণ্ডাত এতিয়া চাহ খাব যাব লাগে পুলক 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 গৈছোঁ চাহ খোৱা হৈ গ'ল আৰু ৰুমত গৈ আছোঁ একদম মূৰৰ বি উঠিছিল পূৰা চাহ খোৱাৰ লগে লগে মূৰৰ বি চি খতম আৰু ইয়াতে ছট পূজাৰ কাৰণে এইবিলাক চলি আছে আৰু লগতে ছট পূজাৰ শুভকামনা থাকিল সকলোলৈকে এয়া এতিয়া ৰুম আহি পালোঁ আৰু এতিয়া ফ্ৰেছ হৈ অকণমান কিবা অলপ হোমৱৰ্ক আছে গতিকে অলপমান পঢ়া শুনা কৰিব লাগে কৰিব লাগিব তো চাই থাকক আপোনালোকে এতিয়া ভাত পানী খোৱা হৈ গ'ল তো শুব লৈছোঁ তো আজিৰ ভিডিঅ'টো এইখিনি আছিলে বাই বাই